প্রিয় হকী হকল হাত কথালৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম এবাৰ মই আপোনালোকলৈ লৈ আহিছো খুব সহজতে কম খৰচত আৰু কম সময়ৰ ভিতৰত হলাৰে গুঠিব পৰা এযোৰ ধুনীয়া ভৰি মুজা কেৱল আপোনালকে ভিডিঅটো হেখলৈ কেচাব তেন্তে আহক দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰোঁ হকী হকল ৰিপটো মই এবাৰ আগতীয়াকৈ বনাই থৈছিলোঁ মই ৰিপটোত 41টা ঘৰ লৈছোঁ আপোনালোকে ভৰিৰ ডাঙৰ সৰু চাই পেলাই ঘৰ কম বেছি কৰিব পাৰে মই ৰিপটো এইটো ডিজাইনত বনাইছিলোঁ আপোনালোকে যদি কিবা বেলেগ ডিজাইন জানে বেলেগ ডিজাইনো দিব পাৰিব ৰিপটো শেষ হোৱাৰ পিছত এতিয়া মই এহলা চিধাকৈ আৰু এহলা উল্টাকৈ ক্ৰীম কালাৰতে কৰি ল'ম প্ৰথমতে এই হলাত মই চিধা হলাডালত পিংক কালাৰ উল এটা সংযোগ কৰিছোঁ মই এতিয়া 19টা ঘৰ পিংক কালাৰ দি পেলাই প্ৰথমতে কৰি ল'ম ঘৰখিনি মই দুভাগ কৰিছোঁ দুভাগ কৰি লওঁ মানে 20টা 20টাকৈ দুভাগ কৰাৰ পিছত এটা ঘৰ বেছি হয় কিন্তু মই মাজত 3টা ঘৰ ৰাখি পেলাই 19টা ঘৰ মই কৰি লৈছোঁ চিধাকৈ মোৰ 19টা ঘৰ কৰি শেষ হৈ গৈছে ইফালেও মই 19টা ঘৰ ৰাখি পেলাই মাজত 3টা ঘৰত এতিয়া মই এটা ফ্লাৱাৰ তুলিম প্ৰথম ঘৰটো লৈ লৈছোঁ নকৰোঁ সেইটো ঘৰ দ্বিতীয় ঘৰটো সেই ওপৰত নহয় মই তলত খোজ মাৰিছোঁ মাৰি সেই পিংক কালাৰ দি এটা ঘৰ তুলিছোঁ উল্ডাল এপাক মাৰিছোঁ মাৰি আকৌ সেই একেডোখৰ জেগাতে খুচিছোঁ আৰু এটা ঘৰ তুলিছোঁ মুঠতে 3টা ঘৰ হ'ল আকৌ উল্ডাল এপাক মাৰিছোঁ মাৰি আকৌ সেইডোখৰ জেগাতে খুচি আকৌ এটা ঘৰ উঠাইছোঁ এইবাৰ 5টা ঘৰ হ'ল আকৌ উল্ডাল এপাক মাৰি আৰু এটা ঘৰ উঠাম সেইডোখৰতে 7টা ঘৰ হ'ল 7টা ঘৰ হোৱাৰ পিছত মই সেই ঘৰটো পেলাই দিছোঁ পেলাই তাৰ কাষৰ ঘৰটো আকৌ লৈ লৈছোঁ সেইটো ঘৰ নকৰোঁ তাৰপিছত 19টা ঘৰ আকৌ চিধাকৈ কৰি যাম এতিয়া উল্টা হলাডালতো মই 19টা ঘৰ এনেই চিম্পুলকৈ কৰি ল'ম উল্টাকৈ পিংক কালাৰ দিয়ে চিধা হলা ডালত এই ঘৰটো মই লৈ গৈছিলোঁ এইবাৰো মই এই ঘৰটো লৈ ল'ম লৈ উলডাল সিফালে কৰিম কৰি সেই 7টা ঘৰ মই চিধাকৈ কৰিম এটা কৰিলোঁ 2 নম্বৰটো 3 নম্বৰটো 4 নম্বৰটো 5 নম্বৰটো 6 নম্বৰটো আৰু শেষত 7 নম্বৰটো চিধাকৈ 7টা ঘৰ কৰি উলডাল গাফালে আনিলোঁ আনি আকৌ সেই ক্ৰীম ঘৰটো লৈ ল'ম লৈ বাকী ঘৰ 19টা আকৌ উল্টাকৈ কৰি যাম এতিয়া আকৌ মই ক্ৰীম কালাৰটো দি পেলাই দুহলা কৰিম এহলা চিধাকৈ এহলা উল্টাকৈ ইয়াত মই একো ডিজাইন নতুলোঁ চিম্পুলকৈ মই দুই হলা কৰি যাম আগৰ হলাকেইডালত যিকেইটা ঘৰ লৈ গৈছিলোঁ বা উল্টাকৈ কৰিছিলোঁ সেইকেইটাও মই এনেকৈ এইভাগেই কৰি যাম চিধাকৈ কৰি যাম গোটেইখিনি ইয়াত একো ডিজাইন নাথাকে আগৰ হলাকেইডালত মই যিকেইটা ঘৰ লৈ গৈছিলোঁ সেই ঘৰকেইটাও এতিয়া মই কৰিম আজিকেইটা ওলোটাকৈ কৰিছিলোঁ সেইকেইটাও মই এনেকৈ চিধাকৈ কৰি যাম
এতিয়া মই আকৌ পিংক কালাৰ উলটো দি দুহলা কৰিম। প্ৰথম হলা সিধাকৈ কৰিছোঁ, সিধাকৈ মই আধাখিনি ঘৰ সিধাকৈ কৰি ল'ম। আগৰ ফ্লাৱাৰটোত এই ঘৰটো মই লৈ গৈছিলোঁ, এতিয়া মই এঘৰটো নলওঁ, এঘৰটো কৰিম। কৰাৰ পিছত আৰু দুটা ঘৰ মই চিধাকৈ কৰিম, তিন নম্বৰ ঘৰটো মই আকৌ লৈ ল'ম। লৈ চাৰি নম্বৰ ঘৰটো তলত খুচি আকৌ মই আগৰবাৰৰ ফ্লাৱাৰটোৰ দৰে সাতটা ঘৰ তুলিম। এয়া প্ৰথমটো তুলিলোঁ, ঊলডাল এপাক মাৰিলোঁ, দ্বিতীয় ঘৰটো হ'ল, আকৌ সেইডোখৰতে খোজ মাৰিলোঁ, এইটো তৃতীয় ঘৰটো হ'ল, আকৌ এপাক মাৰিলোঁ, চতুৰ্থ ঘৰটো হ'ল, আকৌ খুচিলোঁ, পঞ্চম ঘৰটো হ'ল, আকৌ পাক মাৰিলোঁ, ষষ্ঠ ঘৰটো হ'ল, এইবাৰ সপ্তম ঘৰটো হ'ল। মুঠতে সাতটা ঘৰ শেষ হ'ল। এতিয়া ঊলডাল পেলাই দিলোঁ ঘৰটো, আকৌ কাষৰ ঘৰটো লৈ ল'লোঁ, লৈ লৈ বাকী যিখিনি ঘৰ আছে সেইখিনি একেদৰে চিধাকৈ কৰি যাম। এতিয়া ওলোটা শলাডালৰ প্ৰথম ঘৰখিনি ওলোটাকৈ কৰি ল'ম। এইটো ঘৰ মই আগৰ শলাডালত লৈ গৈছিলোঁ, এইবাৰো লৈ যাম। ইফালে ওলডাল কৰিলোঁ, কৰিয়ে সাতটা ঘৰ মই চিধাকৈ কৰিম। এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, এই সাত নম্বৰটো। সাতটা ঘৰ কৰাৰ পিছত ঊলডাল আকৌ গা ফালে আনিম, আকৌ সেই ঘৰটো লৈ ল'ম, লৈ বাকী ঘৰখিনি আকৌ ওলোটাকৈ কৰি যাম। এনেকৈ মোৰ আমি দুটা ফ্লাৱাৰ মই আপোনালোকক দেখুৱালোঁ। মই কিন্তু ইয়াত পাঁচটা ফ্লাৱাৰ তুলিছোঁ, আপোনালোকে একেধৰণেই এনেকৈ ফ্লাৱাৰখিনি তুলি যাব। পাঁচটাৰ পৰা ছটা সাতটালৈকে আপুনি তুলিব পাৰিব, ভৰি ডাঙৰ সৰু চাই। এতিয়া মই আকৌ দুহলা ক্ৰিমত কৰি লৈছোঁ, কৰি লোৱাৰ পিছত মই ঘৰখিনি সমানে দুভাগ কৰি পেলাম। দুভাগ কৰাৰ পিছত এটা ঘৰ আমাৰ বেছিকৈ থাকিব, বেছি ঘৰটো মই দুটা ঘৰ একেলগে কৰি দিছোঁ। তাৰপিছত মই সেই আধা ঘৰটো এৰি দিম, আধা ঘৰখিনি থাকিবলৈ দিম। প্ৰথম কৰা আধা ঘৰখিনিকে মই চিধাকৈ কৰি গৈ থাকিম। প্ৰতিডাল শলাতে মই চিধাকৈ কৰিছোঁ। এনেকৈ মই আঠ শলা কৰাৰ পিছত মই আঠটা ঘৰ মুখি দিছোঁ। আঠটা ঘৰ মুখি বাকীখিনি ঘৰ মই আকৌ চিধাকৈ কৰি যাম। ওলোটা শলাডালতো চিধাকৈ কৰিম, চিধা শলাডালতো চিধাকৈ কৰিম। দুহলাৰ মূৰে মূৰে ঠিক মই আঠটা আঠটাকৈ ঘৰ মুখি গৈছোঁ।
শেষত মোৰ 10টা ঘৰ থাকিল গৈ 10টা ঘৰ মই একেবাৰে মুখি সেই প্ৰথমৰ হেখিনি হেক কৰি প্ৰথমৰ পাৰ্টটো মই হেক কৰি পেলাম এটা পাৰ্ট মই হেক কৰি পেলালো হেক কৰাৰ পিছত দ্বিতীয় পাৰ্টটো মই প্ৰথম পাৰ্টটো যি ধৰণে কৰিছিলোঁ ঠিক তেনে ধৰণে কৰি যাম আঠ হলা কৰাৰ পিছত মই আঠটা আঠটাকৈ ঘৰ দুহলাৰ মূৰে মূৰে মুখি কমাই গৈ থাকিম এতিয়া মই ওলোটাকৈ এখিনিৰ পৰা চিলাই যাম এইখিনিলৈকে চিলাই লৈছোঁ চিলাই লোৱাৰ পিছত মই অকণমান বেলেগ এটা শ্বেপ দিছোঁ চাওক ঠিক এনেধৰণে আকৌ এইডোখৰ সমুখডোখৰ চিলাই দিব লাগিব তেতিয়া আমাৰ মানে আঙুলি ভৰোৱাবলৈ সুবিধা হ'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু ঊলৰ কিবা আন সামগ্ৰী যদি মোৰ পৰা শিকিব ইচ্ছা কৰে সেয়াও কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো টিপি থ'ব যাতে মোৰ আহিব লগা আনসমূহ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সহজতে লাভ কৰে ধন্যবাদ